আজি আপোনালোকক দেখুৱাবলৈ লৈ গৈছোঁ একেবাৰে বিশ্বৰ ভিতৰত ওখ মেজিটো, আৰু লগতে এখন ধুনীয়া গাঁও য'ত আগৰ মানুহবোৰে উদযাপন কৰিছিল ধুনীয়াকৈ। আৰু লগতে আপোনালোকে দেখা পাইছে মহৰ শিঙা, আৰু এই মহৰ শিঙাটো ব্যৱহাৰ হৈছিল বিহু সকলো সময়তে। আৰু লগতে মেজিটোৰ ওপৰত আপোনালোকে দেখাবলৈ পাইছে ৰামৰ ধেনু। আৰু মই এই ৰাতিপুৱাই গৈছিলোঁ আপোনালোকক কুঁৱলী, আৰু সেই সময়তে এই মাহ বিহুৰ বাবে আগমুহূৰ্তৰ মিৰ্জাৰ এটা শুভ দৃষ্টি দেখা পালোঁ।